তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে গুৱাহাটীত বিজেপিৰ ব্যাপক নিৰ্বাচনী তৎপৰতা মহানগৰীৰ জালুকবাৰীৰ পৰা গাৰিগাঁৱলৈ বিশাল বাইক ৰেলী বিজেপিৰ কেইবা শতাধিক বিজেপি কৰ্মীয়ে অংশগ্ৰহণ কৰা ৰেলীৰ অন্তত গাৰিগাঁও ঈদগাহ ময়দানত অনুষ্ঠিত হয় নিৰ্বাচনী সভা আৰু সভাত অংশগ্ৰহণ কৰিছে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ লগতে মন্ত্ৰী অজন্তা নেওগ আৰু সাংসদ কামাখ্যা প্ৰসাদ তাছাই জনসপ বতাহ বৈছে আৰু বিজুলী কলিতা বাইদেউ ইতিমধ্যে জিকাটোতো খাটাং হৈছে আমাৰ প্ৰচেষ্টা চাগে কিমান বেছি ভোটত তেখেতক জীয়াব জিকাব পাৰিম আৰু সঁচাকৈ অভিভূত হৈছোঁ যথেষ্টখিনি ইয়াত কাৰণ এটা সময়ত এই অঞ্চলটোতে মোৰ জন্ম হৈছিলে মই সৰুতে বহুত এই অঞ্চলটোৰ কথা আহিছিলোঁ আৰু বিভিন্ন সময়ত মই জ্যেষ্ঠসকলকো দেখা পাইছোঁ আৰু এতিয়া এটা নতুন পৰিৱৰ্তন হৈছে আমি বিশ্বাসী যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী কলিতা বাইদেউৱে যথেষ্টখিনি ভোটত এই ৱাৰ্ডটোৰ পৰাও তেখেত নিৰ্বাচিত কৰোঁ তেওঁলোকে দেখিছেই যে ৰাইজৰ খুব সঁহাৰি আৰু যেতিয়া এতিয়া আমাৰ মন্ত্ৰীসকলে এদিনত বাৰখনকৈ সভা আমাৰ চাৰিগৰাকী মন্ত্ৰী আৰু তিনিখনকৈ সভা গতিকে এদিনত বাৰখনকৈ মন্ত্ৰীসকলে সভা কৰিব প্ৰতিটো ৱাৰ্ডে ৱাৰ্ডে গতিকে ৰাইজৰ ওচৰলৈ যাব যিহেতু আমি প্ৰতিটো ৱাৰ্ডত বা প্ৰতিটো চুকে কোনে সোমোৱাটো আমাৰ কাৰণে কম সময়ৰ ভিতৰত সকলোকে চোৱাটো আমাৰ কাৰণে সম্ভৱ নহয় আৰু সেইকাৰণে আমি যিমানখিনি পাৰিছোঁ আমি চেষ্টা কৰিছোঁ কিন্তু আৰু ৰাইজক আমাৰ হৈ আমাৰ মন্ত্ৰীসকলে এতিয়া দায়িত্ব লৈছে যে সকলো